একো নহয় দিয়ক আপুনি ৰুমলৈ যাওক মই কলিতাক লক কৰি আসল কথাটো জানি আৰু ৰুমলৈকে যাওঁ মুমুটো কিবা ঘূৰাবলৈ লৈছে এ একো নহয় যাওক যাওক আপুনি ৰুমলৈ যাওক চিন্তা কৰিব নালাগে যাওক এটা ফোনটো ৰিসিভ কৰা নাই কোনটো বা ঘৰ হয় বৰ দিগদাৰ হ'ল দেই হেৰি হেৰি অলপ চাওঁ এফালে আহকচোন এই আপুনি ইয়াৰে নহয় হয় মই ইয়াৰে এই এড্ৰেছটো চিনি পায় নেকি চাওকচোন আপুনি এটা কাম কৰিব আপুনি খবৰ লৈ থাকিবচোন আৰু যদি কিবা নতুন খবৰ পায় মোক জনাব সেইটো আপোনাক মই সহায় কৰিব পাৰিম মানুহজনক সহায় কৰিব পাৰিলে ভাল লাগিব দিয়কচোন বাৰু মই আহোঁ ঠিক আছে অঁ সিমান দূৰ বাট মই কেনেকৈ খোজকাঢ়ি যাম এইবোৰ কথা চিন্তা কৰি লাভ নাই যি হয় হ'ব নহ'লে জেলৰ ভাত খাব লাগিব যেতিয়া তেনে গাঁও গৈ পালেগৈ হয় এনেকৈ ফটো চাই থকাতকৈ নিজে গৈ এবাৰ চাই আহোঁ মই সেইকাৰণে মামা ককাৰ ঘৰত দুদিনমান থাকি ভালকৈ চাই চিতি আহোঁ বুলি ভাবিছোঁ তোমালোকে মানে মই ক'বই নোৱাৰোঁ এই মোৰ শহুৰ দেউতাৰ খবৰটো মানে নহয় মানে নৌ কৈ দিছিলা যে তুমি হ'ব হেৰা হেৰা ওলাই হ'লনে নাই হেৰি যাব পৰা হ'লনে অঁ এন্ধাৰ হৈ আহিছে আৰু অলপ এন্ধাৰ হওক সাতটা বাজিছে ইমান দূৰ বাট মই কেনেকৈ খোজকাঢ়ি যাম যাব নোৱাৰিলে এটা কাম কৰিম তোমাৰ সোণৰ কাণফুলি জোৰকে কাৰোবাক দি পইচা কেইটামান উলিয়াই ল'ম হেৰি এন্ধাৰ হৈছে বোলোক যাওঁ এৰা বোলা গাঁৱে পালেগৈ ৰক্ষা আৰু তাত গৈ পুলিচে বিচাৰি নাপায় কেনেবাকৈ গ'লেও বাহনীত লুকাই থাকিব পাৰিম প্ৰভু ৰক্ষা কৰিবা আৰু কোন আহিছে কিনো কথা সোধায় তুমি ভিতৰত ময়ো ভিতৰত মই কেনেকে জানো নহয় মানে পুলিচ চুলিচ অহা নাইতো কিনো কথাবিলাক কোৱাহে হেৰি দৰ্জাখন নুখুলে কিয় আপুনি মতা মানুহটো হৈ মোক আগুৱাই দিছে যাওকচোন দৰ্জাখন খোলক কোনবা হয় এতিয়া ভিতৰত আমি থাকি কেনেকৈ গম পাম যাওক দৰ্জাখন খোলকগৈ যাওকচোন মই বোলো কথাটো কি দুৱাৰত নক কৰি আছো কলিং বেল বজাই আছো নাই কোনো মাত বোলেই নাই মই বোলো খোলেই নেকি যাবলৈ ওলোৱাতহে দুৱাৰখন খুলি দিছে অঁ তালিটো পলালৈ যে কোনোবা পিনে যায় হ'ব নাই মানে পলাই যাবলৈ ওলাইছো গাঁৱলৈ গৈ লুকাই থাকিমগৈ মনে মনে থাকাচোন মানে এনেই দহতীয়া প্ৰকৃত কথাটো কি হে সঁচাকৈয়ে পলাবলৈ লৈছে নেকি কি কৰিম কওক মোক যদি পুলিচে এৰেষ্ট কৰে এওঁৰ কি হ'ব ৰ'বচোন এতিয়াও সেই পৰ্যায় পোৱাগৈ নাই নহয় আৰু সেই ল'ৰাটোৱে অকল আপোনাৰে নহয় বহুতৰে কাম কৰিছে আৰু কাৰোবাক এৰেষ্ট কৰাৰ খবৰটো আমি এতিয়ালৈকে পোৱা নাই তাৰমানে আমাৰ এখেতক নধৰে নেকি সেইটো ক'বলৈ যোৱা নাই কিন্তু এতিয়াও একো খাটাং হোৱা নাই আৰু যদি কাৰোবাক ধৰিব খোজে গাঁৱত পলাই গৈ থাকিও একো লাভ নাই তাত গৈ ধৰিবগৈ হেৰি কি হ'ব এতিয়া কি কৰোঁ ধৈৰ্য ধৰকচোন কলিতাক মই কৈছোঁ নহয় থানাৰ পৰা দাৰৰ বাতৰি দায়েৰে দি থাকিব মোক যদি গ্ৰেপ্তাৰ কৰিবলৈ আহে তেতিয়া কৈছোঁৱেই দেখোন কলিতাই আগতীয়াকৈ খবৰ দিব বুলি অঁ এটা কাম কৰিব লাগিব থানাৰ পৰা যদি আপোনাৰ বিৰুদ্ধে কিবা অভিযোগ অহা বুলি গম পাওঁ আগতীয়াকৈ জামিন লোৱাৰ ব্যৱস্থা কৰিব লাগিব হেৰি ঘৰলৈ যাবলৈকে পইচা নাই জামিন ল'বলৈ ক'ৰ পৰা পইচা থাকিব ভাবিছিলোঁ নিপুণে অলপ পইচা পাতি দিব কিন্তু আমাকো বিপদত পেলাই সি নিজেই জেলত সোমালে হ'ব ৰ'বচোন চব ঠিক হৈ যাব মই কলিতাৰ ওচৰৰ পৰা আহোঁ কিবা লেটেষ্ট খবৰ আছে নেকি খবৰ কৰি আহোঁ অঁ পলাবলৈ চেষ্টা নকৰিব দেই নহ'লে কিন্তু আৰু বিপদত পৰিব আহিছোঁ ৰ'ব কিনো লওঁ কিনো নলওঁ জানো একো ধৰিবই পৰা নাপায় ছোৱালীৰ ঘৰলৈ যোৱা কথা কাপোৰ কেইযোৰমান লাগিবতো তাকেহে এইযোৰে হ'ব এইযোৰ ভৰাই লওঁচোন বাৰু এটা কাম কৰিব লাগিব ইয়াততো কৰা নহ'লেই তাতেই কৰি পেলাব লাগিব ফেচিয়েল আৰু থ্ৰেডিং থাকিব চাগে তাত নাথাকিবনে অ কিবা এটা লৈ যাব লাগিব নহয় ছোৱালী ঘৰলৈ যোৱা কথা ঘপকৈ যদি মান ধৰি দিয়ে কি হ'ব পইচাকে দি দিম ওলালাই নেকি বলিয়া হৈছে নেকি তই ৰাতিপুৱা ওলাই থাকিম মই অঁ নহয় সেইটো কথা সোধা নাই তাৰমানে কাপোৰ চাপোৰ ভৰাই ওলালাই নেকি অঁ ভৰাইছোঁ ৰ কাপোৰ কিছুমান
থকাৰ কথাটো হেৰি এটা কাম কৰো নেকি অকলে যাব পাৰিবা জানো ন মই গৈ থৈ আহোঁগৈ কোনো দৰকাৰ নাই কোনো দৰকাৰ নাই মই অকলে মুম্বাই ঘূৰি অহা মানুহ অসমত কি কথাটো আছে মাৰকতে কি বুলি ভাবিছ নহয় মানে প্ৰথম যোৱা কথাটো এটা কাম কৰো তোমাক মই তাত নমাই থৈ এদিন থাকি গুচি আহিম আৰু তোৰ অফিচ প্ৰথম সোমাইছহে এতিয়াই ছুটি ল'লে কথাটো বেয়া নহ'ব নেকি হে হৈ যাব একো নাই মেডিকেল চাৰ্টিফিকেট এখন দি দিম আমাৰ মুস্তাফাৰচোন ডাক্তৰৰ লগত খুবেই ভাল মুস্তাফাক কৈ দিম এখন উলিয়াই দিবলৈ চাৰ্টিফিকেট 50 টকামান ল'ব আৰু নালাগে যাব দেউতাৰ যাবলৈ ওলাইছিল মই মানা কৰিলোঁ মই নিজে গৈ ঘৰখন ভালকৈ চাই মেলি আহিম আৰু অকল চেহেৰা দেখি ভুল গ'লে নহ'ব নহয় গাঁৱৰ মানুহে ক'বতো ভাল নে বেয়া এয়া ভাল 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 মই ফটো দেখিয়ে গম পাইছোঁ নহয় কি ধুনীয়া মৰম লগা হাঁহি নহয় মা আৰে বেয়া হ'বই নোৱাৰে হয়নে তই কেতিয়াৰ পৰা ছোৱালীৰ ওপৰত ডক্তৰটো ল'লি অ' ফটো চাই কৈ দিব পৰা হৈ গ'লি ভাল বেয়া নহয় মানে মই মোৰ নিজৰ অনুভৱটোৰ কথা কৈছোঁ আৰু অ' মা এদিনৰ কথাহে গৈ আহোঁ নেকি খবৰদাৰ নোৱাৰা যাব এইটোচোন তাত কইনা ঘৰৰ মানুহে ভাবক ই ল'ৰা ৰ'বই পৰা নাই বলিয়া হৈ আছে ছোৱালী ভাপৰ কাৰণে হা তোৰ এতিয়া কি সেই পাৰ্চনেল নে কি সেইটো বস্তু নাই নেকি যাবলৈ মন আছিল আৰু দেই নোৱাৰা যাব এতিয়াই যাব নালাগে যদি পিছত কেনেবাকৈ নহয় আৰু ক'ব নোৱাৰি ছোৱালী ঘৰৰ মানুহে আহুদিও খুৱাই দিব পাৰে তাৰপিছত গোটেই জীৱনটো ছোৱালীৰ তলত থাকিব লাগিব তুমি কিন্তু তাত গৈ দেৰি নকৰিবা ছোৱালী যদি পচন্দ হয় দেউতাক লগালগ বিয়াখন ঠিক কৰি দিবলৈ ক'বা এই চিৰিয়েলবোৰৰ নিচিনাকৈ ইলাষ্টিক টনা দি বিয়াখনৰ টানি নাথাকিবা হ'ব দে অ' তই চিন্তা কৰি থাকিব নালাগে আমি সোনকালে আজৰি হ'ব লাগে আৰু কাপোৰ কানি গহনা এইবিলাক চব ৰেডি হৈয়ে আছে এতিয়া ছোৱালী ঘৰে যি কয় আৰু ঐ যা পাপেৰে সোনকালে মাত ভাত খাবলৈ ক ভাতকেইটা সোনকালে খাই শুই থাকোঁ তেহে সোনকালে উঠিব পাৰি ঠিক আছে অমা তুমি কিন্তু গৈয়ে কি হ'ল কি নহ'ল চব কিন্তু মোক জনাই থাকিবা দেই আৰু এটা কাম কৰিবা গৈয়ে চিধা ছোৱালীজনীৰ ফোন নম্বৰটো লৈ মোলৈ মেছেজ কৰি দিবা না মানে কথা পৰা উঠি গ'লি নে যা এইখিনি পা লাজ নাইকিয়া কৰবাৰ মাৰক একেবাৰে বহাই থৈ আহিছ লগত কোনোবা বহিছে নেকি কি লগত কোনোবা বহিছে নেকি কি ক'ব খুজিছা তেৰিকা লগত কোনোবা মতা মানুহ বহিছে নেকি সেইটো সোধা নাই মানে কোনোবা শকত মানুহ বহিছে নেকি তাকে খুজিছো নহ'লে মাৰৰ কষ্ট হ'ব নহয় মাৰ যিটো চাইজ মাক চিটটোত বহি থকা দেখিলে বেলেগ মানুহে সেইটো চিটলে মূৰ ঘূৰাইও নাচায় হ'ব দে মাৰে অকলে আৰামত যাব পাৰিব তই এটা কাম কৰ মাৰে কিবা কিবি বনাই থৈ গৈছে তই ভাতকেইটা তুলি দেগৈ কি তুমি বলিয়া আছা নেকি ঐ মই কি পাগলা নিচিনা কথা কৈছো হা তোক ভাতকেইটাহে তুলি দিব কৈছো এটা মই সেই আগৰ মোন হৈ থকা নাই গম পাইছা নাই মই এতিয়া এটা চৰকাৰী চাকৰিয়াল অফিচলৈ যাব লাগিব মোৰ ময়ো অফিচলৈ যাব লাগে আৰু অফিচত যোৱা মানুহে ভাত ৰান্ধিব নালাগে বুলি ক'ৰবাত লিখা আছে নেকি ক'ত লিখা আছে নাই মই সেইবোৰ গম নাপাওঁ মুঠতে মই ভাত নবনাওঁ আচ্ছা ঠিক আছে তই যদি ধৰিছ ময়ো যদি ধৰোঁ কাৰণ মই তোৰ বাপেৰ হয়তো মই ভাত নাৰান্ধো নাৰান্ধা নাই মোৰ কি যায় মই কেণ্টিনত খাই ল'ম আৰু এনেও দুদিনমানৰ পিছততো আৰু মোৰ কথাটো বেলেগ কি তাৰপিছত তোৰ মানুহজনীয়ে বনাব বনাব কেৱল মোৰ বাবে হা অকল তোৰ বাবে বনাব আমাৰ বাবে নবনাব কিয় নহয় মানে ইমানখিনি মানুহলৈ বনাবলৈ কষ্ট পাবতো সেইকাৰণে আমাৰ দুটাৰ কাৰণে আমি দুটাই লগে ভাগে মিলি বনাম আৰু দুটা মানুহে আচ্ছা তাৰমানে এতিয়াই চৰু ভাগ কৰিলি ক'তনো চৰু ভাগ কৰিছো মানে সাধাৰণতেতো মায়ে বনাব লাগিব মা নাথাকিলেহে আচ্ছা তাৰমানে তোৰ বাপেৰ উকলা এক মাৰ নাথাকিলে মই নিজে ভাত বনাই খাব লাগিব উপায় নাই কি কৰিবা ইমান ধুনীয়া সেই নেইল পলিছ লগোৱা হাতখন মই ভাত বনাই বনাই বৰবাদ হ'বলৈ দিব নোৱাৰোতো যাওঁ অফিচলৈ দেৰি হৈছে এক মিনিট ই কথাবিলাক এনেই কৈছে নে সঁচাকৈ কৈছে ক'ব নোৱাৰি আজিকালি ল'ৰাটো কি কৰিব আৰু কেতিয়াবা ৰাখিও বেয়া থাকে বুজিছে হেৰি কিবা খবৰ পাইছে নেকি ঐ নাকাম্মা মাৰকচোন পঠিয়াইছোৱে মাৰক সুধি নল কিয় থেংক ইউ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ মিন্ট্ৰা দ্য ৰোড ষ্টাৰ
Indigo Paints, Dirt Proof and Waterproof, Hawkins, Nile Shampoo, Rupa Frontline, ये आराम का मामला है। अब पाइए 25 रुपीस का टूथब्रश मुफ्त, 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ, टोरिटॉस, डायनाशोप, SBI Life, पल्स कैंडी, लिया अगरबत्ती, यूनिबिक कुकीज, ट्राई न्यू बेस्ट एवर कंप्लान फॉर ट्वाइस एक्स ग्रोथ, साइकिल अगरबत्ती, क्विकर ओट्स, फ्यूल फॉर द रियल फीट, ऑफिसर चॉइस, नेस्ले मैगी, एयरटेल पोस्टपेड प्रॉमिस आरु काला हीट। যিটোহে খেলিমেলিত সোমাল ভয় খোৱাটো স্বাভাৱিক কথা। জীৱনত পুলিচৰ লগত কেতিয়াও সম্পৰ্ক হোৱা নাছিল, কেৱল গায়ক পুলিচ কেইজনৰ লগতহে সম্পৰ্ক হৈছিল, যেনে সুশীল লাহন, দিব্য বৰাগী বোলা এজন আছিল, শ্যামল শইকীয়া। কিন্তু এনেকুৱা কাৰোবাৰ পৰা নাছিল বুজিছেনে, কি কৰিব আৰু, কেতিয়াবা ৰাখিও বেয়া থাকে বুজিছে। হেৰি, কিবা খবৰ পাইছে নেকি? এই বৰা বোলাজনে খবৰ কৰিবলৈ যাওঁ বুলি ক'লে, কি বা হৈছে জানো? তেনেকৈ একো খবৰ পোৱা নাই, কিন্তু বাতৰি কাকতৰ মতে উচ্চ খাপৰ লোক শিক্ষক সাহিত্যিকো হেনো জড়িত হোৱাৰ সম্ভাৱনা আছে আৰু গ্ৰেপ্তাৰ হোৱাৰো সন্দেহ প্ৰকাশ কৰিছে। হেৰি, মোৰ নামটো কেনেবাকৈ পৰিছে নেকি বাৰু? বাতৰি কাকতত কাৰো নাম এতিয়ালৈকে দিয়া নাই। হেৰি কাকতি, এওঁৱে মই কালি পলাই যাবলৈ লৈছিলোঁ। পৰাই আহি নোপোৱাহেঁতেন ক'ৰবাত পালোগৈহেঁতেন, তেখেতেহে আহি মানা কৰিলে। ভালেই কৰিলে, যদি পলাই গ'লহেঁতেন কিবা এটা কৰিবলৈও সুবিধা নাথাকিলেহেঁতেন। জানো কি কৰে কৰিব আৰু, মূৰ্খ মানুহ, জানি বুজিও গাঁতত ভৰি দিলোঁ বুজিছে। এওঁ নথকাহেঁতেন ৰেলৰ আগতে পৰি দিলোগৈহেঁতেন। আপুনি ইমান হতাশ হৈছে কিয়? তদন্ত আৰম্ভ হৈছেহে, শেষত একো নহ'বও পাৰে। জানো, হেৰি মোক যদি ধৰি নিয়ে, আমাৰ এওঁক আপুনি মানে আপোনালোকৰ তাতে ৰাখিব আৰু, অকলে থাকিব নোৱাৰে নহয়। আমাৰ তাতে মানে আমাৰ ঘৰত? অঁ, গাঁৱৰ ঘৰলৈতো যাব নোৱাৰিব, গোটেইখন ৰজনজনাই যাব, থাকিবলৈকে লাজ পাব। সেইকণ সহায় কৰিলে বৰ কৃতাৰ্থ কৰা হ'ব। নহয় মানে মোৰ তাত থকাৰ আপত্তি নাই, কিন্তু আমাৰ এওঁ নাই, তেখেত কেনেকৈ থাকিব? অঁ, সেইটো এটা কথা, একো নাই দিয়ক, আমাৰ এওঁ সেইবিলাক নাভাবে। নহ'লে বৰাকে ক'ব লাগিব, ইয়াত আৰু সহায় কৰা মানুহ দুজনহে আছে। যিটোৰ ওপৰত ভৰসা কৰিছিলোঁ সিও জেললৈ গ'ল। বৰাদেউক আপুনি ক'ব পাৰে, তেওঁ ভাল মানুহ। মই কলিতাক মাতি আনি কিনো হৈছে কিনো নাই হোৱা মই সুধি ল'ম, আপুনি চিন্তা নকৰিব, আহিছোঁ বাৰু। ভাল, যাওক, খবৰ খাতি খালি কৰি থাকিব, নহ'লে অকলে থাকিবলৈ বৰ ভয় লাগে। ভয় নকৰিব, ভয় কৰি কি লাভ, বিপদত সাহসেৰে মুখামুখি হোৱাটোহে আচল পুৰুষৰ কথা বুজিছে। ঠিক আছে, আহিছোঁ দিয়ক। অলপ ডাঙৰকৈ বনাব লাগিব। এইখিনিতে এখন ডাঙৰকৈ ফটো আঁৰি দিম। কমচে কম ওলাওঁতে সোমাওঁতে চকুৰ আগত ৰাখিব পাৰিম। ইমানবোৰ কল্পনা জল্পনা কৰিছোঁ হয়,
এইৰো যদি কোনোবা এটা বেলেগ ঠিক কৰি থৈছে বৰ ডাঙৰ কথা হ'ব। মোৰ যিখনহে ফুটা কপাল, মা গৈ পোৱাৰ আগতেই বোলে বিয়াৰ খবৰ ওলাইছে। মই বোলে বিয়াৰ কথা ভাবি আছোঁ, মোৰ বিয়াৰ দিনা তাই ভালপোৱাটোৰ লগত পলাই গুচি গৈছে। তেতিয়া ভগৱান, এইবাৰ যদি মই হতাশ হওঁ নহয়, সঁচাকৈ কৈছোঁ, এইবাৰ যদি হতাশ হওঁ মই মোৰ কণ্টেক্ট লিষ্টৰ পৰাই তোমাৰ নাম উঠাই দিম। ঐ নাকাম্মা, মাৰকচোন পঠিয়াইছোৱে, মাৰক সুধি নলওঁ কিয়? থেংক ইউ। ইয়েছ, হেল্ল' মা। অঁ মই কৈছোঁ, মই কৈছোঁ। অঁ পালা কেনে? অঁ শুনাচোন, কি তুমি জাগীৰত পাইছাগৈ হে? ইমান দেৰি ক'ত কি কৰি আছানো জাগীৰত যে পাইছাগৈ? হা, বুজিছোঁ বুজিছোঁ বুজিছোঁ। অঁ ড্ৰাইভাৰ চলাইছে। অঁ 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 এই ড্ৰাইভাৰবোৰক কোনে কোনে লাইচেঞ্চ দিছে সোধাচোন তাক। সি অলপ ফাষ্ট যাব নোৱাৰে নেকি? অঁ নহয় মানে ইণ্ডিয়াত এতিয়া বুলেট ট্ৰেইন চলিবতো, সেইটো কাৰণে কৈছোঁ। ইমান লাহে লাহে চলালে নহ'ব নহয়। অঁ অঁ সি কি গৰু গাড়ী চলাইছে নেকি? ফাষ্ট চলাবলৈ কোৱা। অঁ মা, গৈ পাই মোক ফোন এটা কৰিবা আৰু। মানে নহয়, এবাৰ পাৰিলে কথা পতাই দিবা। এই মাতটো শুনিব মন গৈ আছে ন? অঁ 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 নহয় মানে শুনাচোন, হেৰি নহয়, হেল্ল' হেল্ল' মা, হেল্ল' আৰে ৱাহ, ফোনটো কাট খাই গ'ল যে। বুজিছা, মা তোমালোকৰ ঘৰ নোপোৱালৈকে মোৰ মানে চিন্তাটো বাঢ়িহে থাকিব। অহ চাকৰি আছে নহয়, যাওঁ ওলাওঁ, গা ধুই লওঁ হা, পিছত কথা পাতিম, বাই। নথগিবা কিন্তু। তাৰমানে তোৰ কাৰণে মই এতিয়া ভগৱান? ঐ হল কি, সেই ল'ৰা দুটাই মোক মাৰিবলৈ খেদি আহিছে। সেই দুটা সেই দুটা সেই দুটাই মোক মাৰিবলৈ খেদি আহিছে। সর্বজন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিবৰণ। আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, মিন্ত্ৰা, দ্য ৰোড ষ্টাৰ,
Indigo Paints, Dirt Proof and Waterproof, Hawkins, Nile Shampoo, Rupa Frontline, ये आराम का मामला है। अब पाइए 25 रुपीस का टूथब्रश मुफ्त, 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ, टोरिटोज, डायनाशोप, SBI Life, पल्स कैंडी, लिया अगरबत्ती, यूनिबिक कुकीज, ट्राई न्यू बेस्ट एवर कंप्लान फॉर ट्वाइस एक्स ग्रोथ, साइकिल अगरबत्ती, क्विकर रोड्स, फ्यूल फॉर द रियल फीट, ऑफिसर चॉइस, नेस्ले मैगी, एयरटेल पोस्टपेड प्रॉमिस, आरू काला हीट।